হেল্ল' ফ্ৰেণ্ডছ, আছামিজ তৰকালৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ঘি বনোৱা ৰেচিপি এটা লৈ আহিছোঁ, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ঘি বনাবৰ কাৰণে এই গাখীৰৰ মলাই থৈ দিছিলোঁ, এসপ্তাহৰ মলাই ডিপ ফ্ৰিজাৰত থৈ দিছিলোঁ। 2 ঘণ্টা আগতে উলিয়াই থৈ দিছোঁ। এইখিনি এতিয়া ফেটি ল'ব লাগিব। মই এনেকুৱা কেৰাহী এখন লৈ লৈছোঁ। মলাইখিনি দি দিছোঁ ইয়াতে। এতিয়া এইখিনি ফেটিম। চামুচেৰে ফেটিব পাৰে, হাতেৰেও ফেটিব পাৰিব, নহ'লে এনেকুৱা থাকিলে ফেটিব পাৰিব। এতিয়া এইখিনি লাহে লাহে ফেটি থাকিম। 3 মিনিটমান ফেটিলে হৈ যাব। ফেটোতে এইখিনি হাৰ্ড হৈ যাব। তেতিয়া ইয়াত পানী দি ল'ম। লাহে লাহে হাৰ্ড হৈ আহিব ধৰিছে। এতিয়া গাখীৰ বেলেগ আৰু মাখন বেলেগ হৈ যাব। এতিয়া ইয়াত পানী দি ল'ম। ঠাণ্ডা পানী দি দিছোঁ। একেলগে বেছি পানী নিদিব, অলপ দিব। আধা কাপমান দিলে হৈ যাব। গাখীৰ ওলাব ধৰিছে ইয়াৰ পৰা। আৰু অলপ পানী দি দিম। এতিয়া হাতেৰে দি ল'ম। দেখিছেনে, এই মাখন ওলাই গ'ল। দেখিছে, এয়া মাখন আমাৰ হৈ গ'ল। এতিয়া এখন বাচন লৈ ল'ম। ইয়াত থকাখিনি উলিয়াই দিছোঁ একেলগে। এইখিনি এবাৰ পানীতে ধুই দিছোঁ। এতিয়া এইখিনি মাখন হৈয়ে গ'ল। গেছটো জ্বলাই দিছোঁ। এতিয়া গেছৰ ওপৰত উঠাই দিছোঁ কেৰাহীটো। কম জুইত বনাব লাগে। মলাইখিনি কেৰাহীত দিও ঘি বনাব পাৰে, কিন্তু এনেকৈ ঘি বনালে ঘি বেছিকৈ ওলায় আৰু বেছি সময়ো নালাগে। মোৰ 3 মিনিট সময় নালাগিলেই সেইটোতে উতল আহিব ধৰিছে। দেখিছে,
দেখিছে ঘি ওলাই আহিছে, ওপৰত উঠি আহিছে দেখিছে। আৰু 2 মিনিটমান সময় হ'লে হৈ যাব। এয়া দেখিছে ঘি ৰেডি হৈ গ'ল, ওপৰত উঠি আহিছে ঘিখিনি দেখিছে। এতিয়া গেছটো বন্ধ কৰি দিম মই। এনেকৈ চেকনি এখন লৈছোঁ, বাতি এটা লৈছোঁ, ইয়াত মই পকৰা চেকনিৰে এনেকৈ দি দিম, চেকি ল'ম। এয়া দেখিছে কিমান কম ওলাইছে খোৱা ঘি দেখিছে। আৰু মোৰ প্ৰচেছত যদি ঘি এনেকৈ বনাই তেতিয়াহ'লে ঘি বেছিকৈ ওলাব আৰু খোৱা কম ওলাব। এনেকৈ বনাই চাবচোন আপোনালোকে এবাৰ।